কারণে আহিছো দেখি বলে ভালেই লাগিছে জায়গা টুকুরা আমি আহি পাইছো আশা কৰিছো ভৱিষ্যত লৈ আই আইলে সাকে পুনৰবা আকো আহিম গতিকে ভাল লাগিছে বুলি আছে নেকি মানে সরকারক কিবা আহ্বান আছে খেলিব উন্নয়নৰ ক্ষেত্ৰত ডেফিনেটলি যদি এনেকুৱা জায়গা টুকুৰা যদি ডেভেলপ কৰে আমাৰ অসমৰ বিভিন্ন সুকীয়া এনেকুৱা বহুত জায়গাই আছে আশা কৰিম প্ৰতিটো জায়গাকে ডেভেলপ কৰক যাতে পৰ্যটন উদ্যোগ এটাও যাতে গঢ় লৈ উঠে কাৰণ আমি অসমীয়া এইবিলাক সকলো দিশতে পিছপৰাহে ক'বলৈ বেয়া লাগিলেও কথাটো সঁচা যে পৰ্যটন ক্ষেত্ৰই হওক বা অন্যান্য ক্ষেত্ৰত আমি পিছপৰা সদায় কিয় পিছপৰি থাকিব লাগে আমি আগবঢ়া মানসিকতা এটা ৰাখিব লাগে সেইকাৰণে যদি এনেকুৱা জেগাবোৰ ভাল ভাল জেগাবোৰ অকণমান চৰকাৰে গুৰুত্ব দিয়ক ইয়ালে মানুহ যাতে বেছিকৈ আহক এটা ডেভেলপমেণ্টৰ পৰিৱেশ সৃষ্টি হওক সেইখিনিয়ে আশা কৰিম কিমান মানুহ আহিছে আজি আজি আমি প্ৰায় 15 জনমান আহিছোঁ কোন জেগাৰ পৰা আহিছে বুলি আমি যোৰহাটৰ পৰা আহিছোঁ যোৰহাটৰ পৰা আহিছোঁ যোৰহাট সৰাইবেণ্ডা কৃষ্ণনগৰ আৰু এতিয়া আমি শিলডুবিৰ ফালে আহিলোঁ প্ৰকৃতিৰ যিহেতু বিনন্দীয়া পৰিৱেশ আৰু বছৰেকৰ শেষত আৰু নতুন বছৰৰ আগমনৰ সময়ত প্ৰত্যেকজন ব্যক্তিয়ে নতুন উদ্যম এটা নতুন উৎসাহ লৈ প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশত বনভোজ খাবলৈ আৰম্ভ কৰে ঠিক তেনেধৰণে আমিও এটা চেষ্টা অব্যাহত ৰাখিছিলোঁ সেই চেষ্টাটো আমি প্ৰতিপন্ন কৰিবৰ কাৰণে আমাৰ সতীত্ববৃন্দ আৰু নিজৰ পৰিয়ালবৃন্দক লৈ আহি আমি প্ৰকৃতি বিনন্দীয়াৰ মাজত আহি পালোহি ভাবিছোঁ আজি আমি অকণমান উপভোগ কৰিম খুব ভাল লাগিছে নেচাৰেলি ইকুইপ্টেড হয় একচুৱেলি ইয়াতে আপোনাৰ মই এতিয়ালৈকে ৱাটাৰফলছটো দেখা নাই কিন্তু গম পোৱা মতে এটা ৱাটাৰফলছ আছে আৰু অৰ্কিড আছে যথেষ্টখিনি আৰু নেচাৰেলি ফুল ইকুইপ্টেড চ' সেইকাৰণে ভাল লাগিছে চ' আপোনালোকেও আহক ইয়াতে উপভোগ কৰিব পাৰিব বৰ ধুনীয়া এটা পৰিৱেশ আছে